हेलो एवरीवन, वेलकम टू आवर चैनल क्विजन फ्यूजन। मैं आज आपनालोकर ओसर आरो एटा नतुन रेसिपी लै आइछो। आज रेसिपीटो होइसे एगलेस मिनी जिब्रा केक। ए केक केटा अति सहजते आरो बहुत कम समयर भितरते बनाबो पारि। ए केक केटा देखातो बहुत धुनिया होय आरो खाबोलै खुबै टेस्टी होय। तेंते आपनालोके चाइ थाकक मैं आजिर ए केक केटा केनेदरे बनालो। এতিয়া মই এটা বাউল লৈ লৈছো আৰু এখন চালনী লৈ লৈছো। এতিয়া ইয়াতে এখিনি ময়দা দি দিছো, এখিনি বেকিং পাউডাৰ দি দিছো আৰু এখিনি বেকিং সোডা দি দিছো। এতিয়া এখিনি ভালকে চালি লওঁ। এতিয়া এই গুটেইখিনি মোৰ ভালকে চালি লোৱা হৈ গৈছে। এতিয়া মই ইয়াতে এখিনি চেনি দি দিছো। মই চেনিখিনি পিছি লৈছো। এতিয়া ভালকে মিক্স কৰি দিও। এতিয়া মই ইয়াতে এখিনি রিফাইন তেল দি দিছো। রিফাইন তেলৰ সলনি বাটাৰো লব পাৰি। এতিয়া ভালকে মিক্স কৰি দিও। এতিয়া মই ইয়াতে এখিনি দৈ দি দিছো। যেহেতু আমি এগলেস কেক বনাই আছো, এগলেস কেক হলে দৈ দিব লাগে। দৈ দিলেহে কেক কেটা ধুনিয়া হব। এতিয়া এখিনি মিক্স কৰি লব লাগিব। এই কেক বেটাৰখিনি এতিয়া বহুত ডাঠ হৈ আছে। এতিয়া মই ইয়াতে অকমান অকমানকে গাখীৰ দি ভালকে মিক্স কৰি লওঁ। এতিয়া মই ইয়াতে এখিনি এসামুচ ভ্যানিলা এসেন্স দি দিছো। এতিয়া মই এখিনি ভালকে মিক্স কৰি লওঁ। এতিয়া আমাৰ এই কেকৰ কাৰণে বেটাৰখিনি ৰেডি। এতিয়া এই কেক বেটাৰখিনি মই দুটা ভাগত সমানকে ভাগ কৰি লওঁ। এতিয়া দুইটা বাটিতে মই কেক বেটাৰখিনি সমানকে ভাগ কৰি ললোঁ। এতিয়া এইখিনি মই কোকোয়া পাউডাৰ লৈ লৈছোঁ। এতিয়া এইখিনি অকণমান পানী দি ভালকৈ ঘূলি লওঁ। এতিয়া মোৰ এই কোকোয়া পাউডাৰখিনি ভালকৈ ঘূলি লোৱা হৈ গৈছে। এতিয়া মই এইখিনি কেক বেটাৰখিনি দি দিছোঁ। এতিয়া গোটেইখিনিকে ভালকৈ মিক্স কৰি লওঁ। এতিয়া মোৰ এইখিনি ভালকৈ মিক্স কৰি লোৱা হৈ গৈছে। এতিয়া এই দুয়োবিধ কেক বেটাৰখিনি ৰেডি। এতিয়া মই এইকেইটা ইডলি বনোৱা বাচন লৈ লৈছোঁ। আজিৰ এই কেককেইটা মই এই ইডলি বনোৱা বাচনকেইটাতে বনাম। এইখিনি মই ৰিফাইন তেলেৰে ভালকৈ ব্ৰাছ কৰি দিছোঁ যাতে কেককেইটা বনোৱা হোৱাৰ পাছত ইয়াৰ পৰা অতি সহজতে উলিয়াই ল'ব পাৰি। এতিয়া মই প্ৰথমতে প্লেইন কেক বেটাৰখিনি এচামুচকৈ দি লওঁ। এতিয়া মই কোকোয়া পাউডাৰ মিক্স কৰা কেক বেটাৰখিনি দি দিছোঁ। এতিয়া আকৌ মই প্লেইন কেক বেটাৰখিনি দি দিছোঁ।
এতিয়া আকৌ মই কোকোয়া পাউডার মিক্স করা কেক বেটারখিনি দি দিছো। এনেদরে মই কেইটামান লেয়ার দি লম। এয়া চাওক এই ভিডিওটো দেখুয়ার দরে। এতিয়া কেক বেটারখিনিরে গোটেইখিনি লেয়ার মোর দি লওয়া হয়ে গেছে। এতিয়া মই এটা টুথপিক লৈ লৈছো। এই টুথপিকটোৰে এতিয়া মই এনেদৰে ডিজাইন কৰি দিছো। এয়া চাওক এই ভিডিওটো দেখুৱাৰ দৰে। এয়া চাওক মই এই প্ৰথমৰ চাৰিটা লাইন মাজৰ পৰা ষ্টাৰ্ট কৰি বাহিৰৰ ফালে এনেদৰে টানি দিছোঁ। এতিয়া এই চাৰিটা লাইনৰ মাজৰ লাইনকেইটা মই বাহিৰৰ পৰা ভিতৰৰ ফালে এনেদৰে লাইনকেইটা টানি দিছোঁ। এনেদৰে কৰিলে ধুনীয়া এটা ডিজাইন হৈ যায়। মই প্ৰত্যেকটো লাইন টানোতে এই টুথপিকডাল চাফা কৰি লৈছোঁ। এতিয়া মোৰ এই মিনি জিব্রা কেক কেইটা ডিজাইন কৰি লোৱা হৈ গৈছে। এইখিনি এতিয়া বেক কৰিবৰ কাৰণে ৰেডি। এতিয়া মই এটা মোমোছ মেকাৰ লৈ লৈছোঁ। যদি আপোনালোকৰ তাতে মোমোছ মেকাৰ নাথাকে তেতিয়া এটা ডাঙৰ কেৰাহী লৈ ল'ব পাৰিব। মোৰ তাত ডাঙৰ কেৰাহী নাই, সেইকাৰণে মই এইটো লৈ লৈছোঁ। এতিয়া মই ইয়াতে এইখিনি নিমখ দি দিছোঁ। এইখিনি মই এতিয়া 10 মিনিটলৈকে গৰম কৰি ফ্ৰী হিট কৰি লৈছোঁ। এতিয়া মই কেককেইটা বেক কৰিবৰ কাৰণে ইয়াতে দি দিওঁ। এতিয়া মই গেছৰ ফ্লেমটো মিডিয়াম কৰি দিছোঁ। এতিয়া ঢাকনখন লগাই 20 মিনিটলৈকে এই কেককেইটা বেক হোৱালৈকে ৰাখি থওঁ। এতিয়া 20 মিনিট হৈ গৈছে। এই কেককেইটা হৈছেনে নাই মই এতিয়া চাই লওঁ। এতিয়া এই কেককেইটা ভালকৈ সিজি গৈছে। এতিয়া এই কেককেইটা ঠাণ্ডা হ'বৰ কাৰণে বাহিৰত উলিয়াই থওঁ। এই কেককেইটা ঠাণ্ডা হোৱাৰ পাছতহে ইডলি ষ্টেণ্ডটোৰ পৰা উলিয়াই ল'ব লাগে, নহ'লে কেককেইটা ভাঙি যাব পাৰে। এতিয়া এই কেককেইটা ঠাণ্ডা হৈ গৈছে। মই এতিয়া চাকু এখনৰ সহায়েৰে এনেদৰে এই কেককেইটা উলিয়াই লওঁ। এয়া চাওক এই কেকটো মোৰ এতিয়া এই ইডলি ষ্টেণ্ডটোৰ পৰা উলিয়াই লোৱা হৈ গৈছে। এনেদৰে অতি সহজতে উলিয়াই ল'ব পাৰি। এতিয়া গোটেইকেইটা কেক মই এনেদৰে উলিয়াই লওঁ। এতিয়া আমাৰ এই গোটেইকেইটা এগলেস মিনি জিব্রা কেক ৰেডি। এই কেককেইটা কেনেকুৱা হৈছে এতিয়া মই আপোনালোকক এটা দেখুৱাই দিছোঁ। এয়া চাওক বহুত কোমল হৈছে আৰু বহুত ধুনীয়াকৈ ফুলিছে। এতিয়া এই কেককেইটা ভিতৰত কেনেকুৱা হৈছে এটা কাটি মই আপোনালোকক দেখুৱাই দিছোঁ। এয়া চাওক আজিৰ মোৰ এই এগলেস মিনি জিব্রা কেকৰ ৰেচিপিৰ ভিডিঅ'টো চাই যদি আপোনালোকৰ ভাল লাগিছে তেন্তে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব, মোৰ এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব, মোৰ এই চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো দবাই অল কৰি দিব যাতে মোৰ আহিব লগা প্ৰত্যেকটো নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে পাই থাকে। থেংকছ ফৰ ৱাচিং।